নমস্কাৰ বন্ধুসকল আজি মই অন্য এটি এপ লৈ আপোনালৈ আগবঢ়াইছোঁ যিটো এপৰ নাম হৈছে গুগল আৰ্ট। বন্ধুসকল এই এপটোৰ জৰিয়তে আপোনালোকে অতি সহজতে স্যাটেলাইট ইমেজ লাভ কৰিব পাৰিব। বন্ধুসকল আপুনি যিখন এৰিয়াত থাকে সেই এৰিয়াটোৰ স্যাটেলাইট ইমেজ আপুনি লাভ কৰিব পাৰিব। তো সেই এপটোৰ নাম হৈছে গুগল আৰ্ট। তো আজি বন্ধুসকল আমি সেই এপটোৰ বিষয়ে জানিম। আহক, সেই এপটো আপুনি ইনষ্টল কৰিবলৈ হ'লে আপোনাৰ মোবাইলত থকা প্লে ষ্টৰত যাব। প্লে ষ্টৰত যাই কেনে আপুনি টাইপ কৰিব গুগল আৰ্ট। গুগল আৰ্ট টাইপ কৰাৰ লগে লগে আপোনাৰ মোবাইলত গুগল আৰ্টৰ আইকনটো আহি যাব। আপুনি ইনষ্টল কৰি দিব। গুগল আৰ্টটো ইনষ্টল হৈ আছে মোৰ মোবাইলত। ইনষ্টল হৈ গ'ল গুগল আৰ্ট। এতিয়া বন্ধুসকল মোৰ মোবাইলত গুগল আৰ্ট এপ্লিকেশ্যনটো ইনষ্টল হৈ গ'ল। এতিয়া মই অ'পেন কৰিম। অ'পেন কৰি গুগল আৰ্ট, এতিয়া মোৰ গুগল আৰ্ট এপ্লিকেশ্যনটো অ'পেন হৈ গ'ল। এতিয়া চাওক, এই গুগল আৰ্টৰ জৰিয়তে মই একদম ক্লিয়াৰ ভিউ লাভ কৰিম। মই যিখিনি এৰিয়াত থাকোঁ, এতিয়া মোৰ লোকেশ্যন ক'ত আছে, চ' সেইটো জানিবলৈ হ'লে মই ইয়াতে ক্লিক কৰিম। এলাও লোকেশ্যনত কৰি দিম। এতিয়া চাব, মই ইয়াতে ক্লিক কৰি দিম। এতিয়া মোৰ লোকেশ্যনটো অট'মেটিকলি আহি যাব, মই যিখিনি এৰিয়াত থাকোঁ। চাওক, পূৰা ক্লিয়াৰ ভিউ আমি লাভ কৰিব পাৰোঁ গুগল আৰ্টৰ জৰিয়তে। গুগল মেপো আমি ব্যৱহাৰ কৰি কিনে আমি স্যাটেলাইট ইমেজ লাভ কৰোঁ, কিন্তু গুগল আৰ্টটো ইমান ধুনীয়াকৈ দেখুৱাই দিয়ে, সেইকাৰণে মই গুগল আৰ্টটো মই পচন্দ কৰোঁ। এতিয়া চাওক বন্ধুসকল, আপুনি যদি 3D ইমেজ চাব বিচাৰে তেনেহ'লে 3D ইমেজো লাভ কৰিব পাৰিব। চাওক মই কোনখিনি এৰিয়াত থাকোঁ, এইটো চাওক, চানমাৰী গীতানগৰ পুলিচ ষ্টেচন। মই থাকোঁ ভাস্কৰনগৰ। চ' ভাস্কৰনগৰ এৰিয়াটো ইমান ধুনীয়াকৈ চাওক, মই কিমান ক্লিয়াৰকৈ চাব পাৰোঁ 3D ভিউত। আৰু এটা বন্ধুসকল, মই আৰু এটা বস্তু দেখাম আপোনালোকে চাই থাকক। আমেৰিকাত আপোনালোকে তাৰ 3D ভিডিঅ'বোৰ, বন্ধুসকল আৰু এটা মই বস্তু দেখাব বিচাৰিছোঁ। আমেৰিকাত যদি আমি আমেৰিকাৰ পিনে যাওঁ, ছাপ'জ মই আমেৰিকাৰ পিনে আহিছোঁ। এতিয়া চাব, আমেৰিকাত আমি তাৰে যদি আমি 3D চাব বিচাৰোঁ, একদম মানে ক্লিয়াৰকৈ চাব পাৰিম। আমেৰিকাৰ মই এতিয়া চাওক, মেক্সিকো, এইটো আমেৰিকাৰ ইউনাইটেড ষ্টেট আমেৰিকা। এতিয়া চাওক, মই চিটি মোক চাব লাগে। ধৰক আমেৰিকাৰ মই চাব বিচাৰিছোঁ নিউয়ৰ্ক। চ' মই নিউয়ৰ্কলৈ আহিছোঁ। এতিয়া চাব, নিউয়ৰ্কত আহিলোঁ। নিউয়ৰ্কৰ মই পূৰা পিকচাৰটো চাম। তাৰে 3Dত আপুনি চাব কিমান ক্লিয়াৰকৈ ৰাখি দিছে। আমাৰ দেশতো হোৱা নাই এতিয়ালৈ, আমাৰ দেশতো হ'ব এনেকুৱা ধৰণে, কিছু সময় লাগিব। চাব ইয়াৰ 3D একদম ক্লিয়াৰকৈ আমি চাব পাৰোঁ। চাওক তাৰে ঘৰবোৰ, তাৰে ৰাস্তা, এই চাওক, মোক এনে লাগিছে যে মই বিল্ডিংটোৰ ওপৰত আছোঁ। চাওক লাগিছেনে? এতিয়া চাওক, গাড়ী মটৰবোৰ দেখিছে। 3Dত যদি মই ক্লিক কৰোঁ, এতিয়া চাওক মই 3Dত চাই আছোঁ ঘৰবোৰ। আমেৰিকা মানে একদম যিটো এনেকুৱা ব্যৱস্থা কৰি থৈছে, মানে আমি পূৰা ৰাস্তাবোৰ একদম পূৰা ক্লিয়াৰলি চাব পাৰোঁ। চাওক দেখিছে। তো ভাল লাগিছে নহয় বন্ধুসকলে এই এপ্লিকেশ্যনটোৰ ব্যৱহাৰ চাই। আশা কৰোঁ আপোনালোকে এই এপ্লিকেশ্যনটো ডাউনলোড কৰি কিনে আপোনালোকেও এনেধৰণে আপুনি পৃথিৱীৰ বিভিন্ন ঠাই আপোনালোকে বিভিন্ন চহৰৰ স্যাটেলাইট ভিউ চাই আমেজ ল'ব পাৰিব। চাওক কিমান ধুনীয়া ৰাস্তাবোৰ, চাওক কিমান ধুনীয়া ঘৰবোৰ। ভাল লাগিছে নহয় বন্ধুসকল? চ' আশা কৰোঁ আপোনালোকেও এনেকৈ ধৰণে এই গুগল আৰ্ট এপ্লিকেশ্যনটো ডাউনলোড কৰি এনেধৰণে গুগল ইমেজ চাব পাৰিব, স্যাটেলাইট ভিউবোৰ। দেখিছে? আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। আৰু যদি আৰু এনেকুৱা ধৰণৰ এপ্লিকেশ্যনৰ বিষয়ে আপোনালোকে জানিব বিচাৰে আগলৈ, তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ঘণ্টি বাটনত যাই কিনে অল অপশ্যনটো চইচ কৰি ল'ব। তো আজিলৈ আহিছোঁ, বাই।